এই পাঠতে আমি কিছু বেগৰ পৰিৱৰ্তন হাৰ তাৰ বিষয়ে আলোচনা কৰিব বিচাৰিছো আহ যদিহে বস্তু তাৰ সৰল ৰেখাৰে সুষমভাৱে গতিশীল বস্তু তাৰ বেগ সময় সাপেক্ষে স্থিৰ থাকে মানে যদিহে যদি সময় সাপেক্ষে ধৰি লওক এই প্ৰথম নাইন এ এমৰ পৰা তেওঁ যাত্ৰা আৰম্ভ কৰিছে ইয়াতো তেওঁৰ স্পীড এই সময়টোত এই সময়টো তেওঁৰ স্পীড কিমান আছিলে টেন কিলোমিটাৰ পাৰ আৱাৰ আছিলে ঠিক তেওঁ দহ মিনিটৰ পিছত ধৰি লওক এই সময়ছোৱাতো তেওঁৰ স্পীডটো কিমান টেন কিলোমিটাৰ পাৰ আৱাৰে আছে এই সময় সাপেক্ষে তেওঁৰ যিটো স্পীডৰ মানটো বৃদ্ধি হোৱা নাই একেই আছে গোটেই হৰ ৰেখাৰে সুষম ভাৱে গতিশীল বস্তু এটাৰ বেগ সময় সাপেক্ষে যদি স্থিৰে থাকে এই ক্ষেত্ৰত সময় অন্তৰত বেগৰ পৰিৱৰ্তন যদিহে আমি যদিহে বিষম গতিত বেগৰ সাপেক্ষে পৰিৱৰ্তন হয় বিষম গতিত যদি হয় ধৰি লাইন এ এমত কিছে টেন কিলোমিটাৰ গ'ল টেন কিলোমিটাৰ স্পীড আছিলে আৰু নাইন আহ নাইন টেন এ এমত কিছুমান ধৰি লভ কিলোমিটাৰিলোমিটাৰ পাৰ আৱাৰ পৰা বৃদ্ধি পাইছে বস্তুটো বৃদ্ধিও পাব পাৰে কমো হব পাৰে ইয়াত কিছু আমি বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে গতিকে এই সাপেক্ষে কিছে ইয়াত আমি কিছু এটা আহ ৰাখি বিচাৰি পাওঁ মানে বেগৰ পৰিৱৰ্তন বিচাৰি পাইছো গতিকে এই বেগৰ পৰিৱৰ্তন আমি কিছে বিষম ভাৱে যিটো কিছে আহ বিষম যিটো গতিত থাকিব সেই বিষম গতিতে আমি বেগৰ পৰিৱৰ্তন বিচাৰি পাম গতিকে আমি এই আহ ইয়াৰ এটা কিছুমান আমি ৰাখি সহায়ত প্ৰকাশ কৰিব পাৰিম গতিকে এই এটা এই ৰাখিটোৱে হল তৰণ গতি তৰণ বুলি কলে ইয়াৰ এই ৰাখিটোৱে হল তৰণ তৰণ বেগৰ যিটো পৰিৱৰ্তন হাৰ আমি নিৰ্ণয় কৰিম সেই নিৰ্ণয় কৰা ৰাখিটোৱে হল তৰণ তৰণ কি বুলি যি হৈছে তৰণ হৈছে বস্তুটাৰত পৰিৱৰ্তন হোৱাৰ বেগৰ যুগ ঠিক আছে তৰণ কি হৈছে তৰণ হৈছে বস্তুটাৰ প্ৰতি একক সময়ত পৰিৱৰ্তন হোৱাৰ বেগৰ যুগ অৰ্থাৎ অৰ্থাৎ আমি লিখিব পাৰো তৰণ সমান আহ বেগৰ পৰিৱৰ্তন এই অতিবাহিত সময় মানে সময় সাপেক্ষে সেই বস্তুটোৰ কিছুমান বেগৰ কিমান পৰিৱৰ্তন হোৱা পৰিৱৰ্তন দেখিবলৈ এ ৰাখি দ্বাৰা প্ৰকাশ কৰিব পাৰো স্মল এ আৰু বেগৰ পৰিৱৰ্তন বুলি ক'লে আমি কিছে যিটো প্ৰাৰম্ভিক আৰু অন্তিম বেগৰ যিটো ডিফাৰেঞ্চ পোৱা যায় সেই ডিফাৰেঞ্চটো হ'ল বেগৰ পৰিৱৰ্তন আৰু অতিবাহিত সময়তো যদি আমি কিছে স্মল ট টি সহায়ত প্ৰকাশ কৰা হয় আমি তৰণ কৰা হয় আৰু বেগৰ পৰিৱৰ্তন ভি হল অন্তিম বেগ মাইনা অন্তিম বেগৰ পৰা যদি প্ৰাৰম্ভিক বেগ বিয়োগ কৰি দিয়া হয় সেইটো হল বেগৰ পৰিৱৰ্তন আৰু অতিবাহিত সময় টি এইটোৱে হল আমি আহ তৰণমান এইদৰে আমি নিৰ্ণয় কৰিব পৰা যায় তৰণ কেতিয়াবা কিছে আমাৰ আমি তৰণ যিটো মানৰ লগতে গম পাওঁ দিব পাৰে ইয়াত যদি এচাই যদি একক চাওঁ তৰণৰ এচাই এক এচাই একক কি হয় যিহেতু ইয়াৰ মানটো চাওঁ ইয়াৰ এককটো যদি ইয়াত যদি আমি চাও এইটো আমি ভিৰ পৰা ইউ মাইছ কৰিলে যিটো বেগৰ বেগৰ যিটো মিটাৰ পাৰ ছেকেণ্ড ইয়াত থাকিব এইটো মিটাৰ পাৰ ছেকেণ্ড আৰু তাই সময় যিটো এককটো হ'ল ছেকেণ্ড গতিকে আমি কি পাম ছেকেণ্ডটো ল'লে মিটাৰ পাৰ চেকেণ্ড স্কুৱাৰ মিটাৰ পাৰ ছেকেণ্ড স্কুৱাৰ এইটো হ'ল তৰণৰ এছ আই একক আহ যদিহে বস্তু এটা কিছে সৰল ৰেখাৰে গতিশীল আৰু ইয়াৰ বেগ সমান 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 পৰিমানে বাঢ়ে বা কমে তেতিয়া বস্তুটোৰ তৰণক কিছুমান যদি সেই বস্তু কিছে সৰল ৰেখাৰে গতিশীল আৰু ইয়াৰ বেগ সমান সমান সময় অন্তৰালত সমান সমান পৰিমানে বাঢ়িবও পাৰে বা কমে তেতিয়া বস্তুটো আমি সুষম তৰণ বুলি

এইট পইণ্ট থ্ৰিলে আমি অলৰেডি মানে ভিডিঅ' মাধ্যমত আলোচনা কৰা হৈছে যদিহে ভিডিঅ'কেইটা চোৱা নাই তেন্তে প্লেলিষ্টত গৈ পিনে ভিডিঅ'কেইটা চাই ল'বা গতিকে যিটো উদাহৰণ দিয়া আছে উদাহৰণটো চাওঁ স্থিৰ অৱস্থাৰ পৰা ৰাহুলে থাৰ্টি ছেকেণ্ডত ছিক্স মিটাৰ পাৰ চেকেণ্ড বেগৰ বেগ পাবৰ বাবে তাৰ চাইকেলৰ পেডেল মাৰিছে তাৰ পিছত তাৰ বেগ ফ'ৰ মিটাৰ পাৰ চেকেণ্ডলৈ কমাবলৈ পৰৱৰ্তী কৰিলে তৰণৰ মান নিৰ্ণয় কৰিবলৈ আমাক দিছে এতিয়া আমি দুটা ক্ষেত্ৰ পাইছো প্ৰথমতে চাওঁ প্ৰথম ক্ষেত্ৰত চলিচন প্ৰথম ক্ষেত্ৰত প্ৰথম ক্ষেত্ৰত যদি চাওঁ প্ৰাৰম্ভিক যদি বেগ ইউ প্ৰাৰম্ভিক বেগটো আমি ইউৰে পা কৰো যিহেতু তেওঁ চাইকেল চলোৱা আৰম্ভ কৰাই নাই আৰম্ভ কৰিব গতিকে তেওঁৰ যাত্ৰা যিটো প্ৰাৰম্ভিক বেগটো কিছে জিৰ হৈছে কাৰণ স্থিৰ অৱস্থাৰ পৰা ৰাহুলে কিছে চাইকেল চলোৱা আৰম্ভ কৰিছে গতিকে প্ৰাৰম্ভিক বেগটো হল জিৰ আৰু যেতিয়া চলালে চলোৱাৰ পিছত তেওঁ পালেগৈ কিমান আছে আহ ছিক্স মিটাৰ পাৰ চেকেণ্ড গতিকে ভি মানটো হ'ব অতিবাহিত সময় কিমান সময় লাগিলে বেগটো পালে গতিকে সময়টো হ'ব থাৰ্টি ছেকেণ্ড থাৰ্টি ছেকেণ্ডত হৈছে গতিকে আমি জানো যে এতে মাইনাছ ভি বাই ইউ মাইনাছ ভি বাই ইউ ডিভাইডেড বাই টি চ' ভি মানটো আমি পাই দিছোঁ ছিক্স মিটাৰ পাৰ ছেকেণ্ড মাইনাছ ইউ মানটো হ'ল জিৰ' মিটাৰ পাৰ ছেকেণ্ড আৰু সময়ত পাইছোঁ আমি থাৰ্টি ছেকেণ্ড চ' ইয়াৰ ইকুৱেল পাম জিৰ' পইণ্ট টু জিৰ' পইণ্ট টু মিটাৰ পাৰ ছেকেণ্ড স্কুৱাৰ এইটো হল আমাৰ প্ৰথমটো ক্ষেত্ৰত এতিয়া আমি চাম দ্বিতীয় ক্ষেত্ৰত দ্বিতীয় ক্ষেত্ৰত কি হৈছে চোৱা দ্বিতীয় ক্ষেত্ৰত দিয়া আছে আমাৰ যিহেতু তেওঁৰ আহ ছিক্স মিটাৰ পাৰ ছেকেণ্ড পালেগৈ তাৰ হিচাপে আকৌ তেওঁ কি কৰিছে আহ পৰৱৰ্তী যিটো পাঁচ ছেকেণ্ডত তেওঁৰ বেগ প্ৰয়োগ কৰিছে বেগ প্ৰয়োগ কৰাৰ লগে লগে তেওঁ কি বেগৰ মান বেগ যিটো আমাৰ চাইকেলৰ বেগ প্ৰয়োগ কৰিছে বেগ প্ৰয়োগ কৰি লৈছে বেগৰ মানটো কমি গৈছে বেগ প্ৰয়োগ কৰিছে তাৰ ফলত গৈছে বেগৰ মানটো কমি গৈছে গতিকে ইয়াৰ যিটো কিহৰ পৰা গৈছে যিটো ইউ মানটো হ'ব ইয়াৰ যিটো ছিক্স মিটাৰ পাৰ ছেকেণ্ডৰ পৰাই তেওঁৰ প্ৰাৰম্ভিক মানে আছে ছিক্স মিটাৰ পাৰ চেকেণ্ড কাৰণ দ্বিতীয় ক্ষেত্ৰত তেওঁ ছিক্স মিটাৰ পাৰ ছেকেণ্ড তেওঁ কি দ্বিতীয় ক্ষেত্ৰত এইটো হ'ল প্ৰাৰম্ভিক বেগ আৰু তেওঁ বেগ প্ৰয়োগ কৰাত বেগ প্ৰয়োগ কৰিছে আৰু বেগ প্ৰয়োগ কৰাত কিছে তেওঁৰ ফ'ৰ মিটাৰ পাৰ চেকেণ্ড হ'ল গতিকে অন্তিম বেগটো হ'ব ফ'ৰ মিটাৰ পাৰ চেকেণ্ড আৰু বেগ মাউণ্টে তেওঁ সময় লাগিলে ফাইভ ছেকেণ্ড ফাইভ ছেকেণ্ড সময় লাগিছে গতিকে এই ক্ষেত্ৰত আমি এইদৰে আমি উলিয়াব পাৰোঁ ইকুৱেল মাই ভি মাইনাছ ইউ ডিভাইডেড বাই টি চ' ভি ইমানটো পাই থৈছো ফ'ৰ মিটাৰ পাৰ চেকেণ্ড মাইনাছ ইউ মানটো পাইছো ছিক্স মিটাৰ পাৰ চেকেণ্ড ডিভাইডেড বাই ফাইভ চ' ইয়াৰ ইকুৱেল পাম আমি মাইনাছ টু বাই ফাইভ টু বাই ফাইভ ইয়াৰ ইকুৱেল হ'ম আহ জিৰটাৰ পাৰ্ড গতিকে আমি প্ৰথম ক্ষেত্ৰত তাৰ তৰ্ণমান পালো জিৰ' পইণ্ট টু মিটাৰ পাৰ ছেকেণ্ড স্কুৱাৰ আৰু দ্বিতীয় ক্ষেত্ৰত পালো মাইনাছ জিৰ' পইণ্ট ফ'ৰ মিটাৰ স্কোৱাৰ আমি লিখিলে হ'ল এইটোৱে তোমাৰ উদাহৰণ এইট পইণ্ট ফ'ৰ ঠিক আছে থেংক ইউ